নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক বৃষ ৰাশিৰ ব্যক্তিসকলৰ বাবে আগষ্টৰ মাহটো কেনেকুৱা যাব ব ৱ আৰু হৰ চৌ এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ হৈছে বৃষ ৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলেগটো চুই অল চিলে কৰি লব প্ৰথমতে জানো হওক আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ যিটো তলপেটৰ অংশ ইয়াতে আপোনালোকৰ কেতু গ্ৰহটোৰ স্থিতি আছে চ' আপোনালোকৰ খোৱা লোৱা বস্তুৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব হজম সম্বন্ধীয় যিবিলাক বেমাৰ থাকে সেইবিলাক ক্ষেত্ৰত খুব সাৱধান হ'ব লাগিব কষ্টকৰ জৰ পেটৰো সুখ চকুৰো সুখ আলচাৰ বা সৰুৱাই হৈছে পাইলছৰ প্ৰব্লেম অস্ত্ৰোপচাৰ বা সংক্ৰমণজনিত যিবিলাক বেমাৰ হয় অন্তৰত ক্ৰিমিৰ প্ৰব্লেম হৈছে চ' এইবিলাক ক্ষেত্ৰত আপোনালোকে সাৱধান হ'ব লাগিব পাৰিলে গ্ৰে কালাৰত অলপ এভইড কৰিব আপোনালোকৰ শুক্ৰ গ্ৰহটো বৰ্তমান ৰোগৰ স্থানৰ অধিপতি হৈ ইয়াতে আহিছে চ' আপোনালোকৰ বৰ্তমান সময়ছোৱাত ো কৰণা বেমাৰৰ ইমান এটা প্ৰব্লেম বৰ্তমান নোহোৱা হৈছে তথাপিও তাৰে আনুসাংগিক কিছুমান চিমিলাৰ টাইপৰ বেমাৰ দেখা যায় চ' ইয়াতে মই এটা পইণ্ট কৈ দিলোঁ যে আপোনালোকে খাদ্য খানাৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব শ্বাস প্ৰশ্বাসজনিত যদি কিবা প্ৰব্লেম পাই আছে তেতিয়াহ'লে অধিক সাৱধান হ'ব লাগিব আপোনালোকৰ ৰাশিৰ অধিপতিও হৈছে শুক্ৰ গ্ৰহটো চ' শুক্ৰ গ্ৰহটোৰ ওপৰত যথেষ্টখিনি ডিপেণ্ড কৰি আছে আৰু শুক্ৰ গ্ৰহটো সাত আগষ্টৰ তাৰিখে ইয়াৰ পৰা ইয়াতে বক্ৰী হৈ সোমাব চ' আপোনালোকে এইখিনি সময়ছোৱাত স্বাস্থ্য পাতিৰ অলপ যত্ন ল'ব লাগিব শুক্ৰৰ ওপৰত ইয়াতে শনিগ্ৰহটোৰো সপ্তম দৃষ্টি পৰি আছে সাত তাৰিখলৈকে চ' আপোনালোকৰ বিষজনিত যিবিলাক বেমাৰৰ ক্ষেত্ৰত আপোনালোকে সাৱধান হ'ব লাগিব পেটৰ বিষ মই যাত্ৰ ভৰিৰ বিষ এইবিলাকো বেমাৰে আপোনালোকক দিগদাৰ দিব পাৰে এতিয়া যদি চাওঁ আপোনালোকৰ ধন টকা পইচা ছেভিংছ বা ইনকামৰ ক্ষেত্ৰত ইনকামৰ ঘৰৰ ৰুলাৰ হৈছে বৃহস্পতি গ্ৰহটো বৃহস্পতি গ্ৰহটো দ্বাদশস্থ হৈ আছে চ' ইনকাম কৰাৰ ক্ষেত্ৰত আপোনালোকৰ ইনভেষ্টমেণ্টৰো জড়িত মানে কৰিবলগীয়াত পৰিব পাৰে মানে আপোনালোকে ইনভেষ্ট কৰিহে ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰাত সহায়ক হ'ব আপোনালোকৰ ইয়াতে বৃহস্পতিৰ ওপৰত শনিগ্ৰহটোৰো দৃষ্টি আছে কৰ্মস্থানৰ অধিপতিৰ শনিগ্ৰহটো আপোনালোকৰ যোগা কৰক শনিগ্ৰহটো ইয়াতে শশ পঞ্চম উপযোগ বনাই কিনে যিহেতু বৃহস্পতিৰ ওপৰত দৃষ্টি দি আছে চ' ঘৰৰ পৰা দূৰত যায় আপোনালোকে কিবা কাম কৰি আছে বা পঢ়ি আছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে ভাল শনি আৰু বৃহস্পতি কৰিব লাগিব অহাৰ ক্ষেত্ৰত অলপ পলম হব সেইটো স্বাভাৱিক কিন্তু আপোনালোকে ধৈৰ্য ধৰি কামবিলাক কৰি থাকক ভাল ফল লাভ কৰিবলৈ পাৰিব ধনস্থানৰ অধিপতি হৈছে বুধ গ্ৰহটো আৰু আৰম্ভণিৰ পৰা ইয়াতে গোটেইটো মাহে ইয়াতে থাকিব বুধ গ্ৰহটো যিহেতু ইয়াতে আছে ধনস্থানৰ অধিপতিৰ কৰ্মস্থান দৃষ্টি আৰু কৰ্মস্থানৰ অধিপতিৰো বোধৰ ওপৰত যিহেতু প্ৰভাৱ আছে বৰ্তমান সময়ছোৱাত আপোনালোকে টিচিং প্ৰফেশ্যন বা বেংকিং চেক্টৰৰ ক্ষেত্ৰতো ভাল দেখা গৈছে শিক্ষকতাখক পত্ৰকাৰিতা কিতাপ কাগজৰ ব্যৱসায় একাউণ্টেণ্ট কম্পিউটাৰ এডিটৰ ভ্ৰমণ এইবিলাক ক্ষেত্ৰত আপোনালোকে পজিটিভ ৰিজাল্ট পাব পাৰিব শনিগ্ৰহটোৰ স্থিতি যিহেতু মজবুত অৱস্থাত আছে আপোনালোকৰ শনিগ্ৰহটোৰ ফালৰ পৰা এইখিনি সময়ছোৱাত নিশ্চয় পজিটিভ ৰিজাল্টে পাব পাৰিব কৰ্মস্থানৰ অধিপতিয়ে ইয়াতে শস পঞ্চম বনাই আছে ভাগ্যস্থান অধিপতিও শনিগ্ৰহটো হয় কৰ্মস্থানত আছে কৰ্মপ্ৰাপ্তিৰ কাৰণে ভাল দেখা গ'ল শনি গ্ৰহটো ৰিলেটেড বিভাগবিলাকৰ ক্ষেত্ৰত বিশেষভাৱে আপোনালোকৰ অপৰ্চুনিটি নিশ্চয় আহিব শনিগ্ৰহটো ৰিলেটেড বিভাগবিলাক হৈছে লৌ যন্ত্ৰপাতি নিৰ্মাণ চিভিল ইঞ্জিনিয়াৰিং কলা বৰণৰ বস্তুৰ ব্যৱসায় তেল তিল জোতা চেণ্ডেল ফাৰ্নিচাৰৰ ব্যৱসায় অচল সম্পত্তিৰ ব্যৱসায় মজুৰি খনিজ পদাৰ্থ চিমেণ্টৰ ইণ্ডাষ্ট্ৰী এইবিলাক ক্ষেত্ৰত যদি আপোনালোকে জড়িত হৈ আছে তেতিয়াহ'লে অধিক শুভল পাব পাৰিব এইখিনি সময়ছোৱাত ভাগ্যৰ ছাপৰ্টো পাব পাৰিব প্ৰম'চনো হ'ব কিন্তু কৰ্মক্ষেত্ৰত আপোনালোকৰ ৱৰ্কলোড বাঢ়িব আৰু সহকৰ্মীৰ সৈতেও মনোম হ'ব পাৰে সাৱধান হ'ব লাগিব এতিয়া দেখুৱাই দিছো আপোনালোকৰ ভাগ্যস্থান ভাগ্যস্থানৰ হৈছে শনিগ্ৰহটো আৰু ভাগ্যস্থানৰপূৰ্ণ ৰাজ্যক বনাই আছে চ' আপোনালোকৰ পিতাৰ ফালৰ পৰাও চাপোৰ্ট লাভ কৰিব পাৰিব অলপ সহায় কৰিবলৈ বিচাৰিলে হ'ল আপোনালোকৰ নিশ্চয় সহায় লাভ কৰিব পাৰিব ইয়াতে মই আৰু এটা পইণ্ট দেখুৱাই দিছো যে বৃহস্পতি গ্ৰহটোৰ দৃষ্টি যিহেতু ইয়াৰ পৰা চতুৰ্থ ঘৰত আছে আপোনালোকৰ চাকৰিৰ ঘৰত আছে আৰু আপোনালোকৰ ইয়াতে মুখ্য ত্ৰিকোণত যিহেতু প্ৰভাৱ পৰি আছে মুখ্য ত্ৰিকোণটো যিহেতু এক্টিভ হৈ আছে ধৰ্মী কৰ্মীৰ ক্ষেত্ৰত আপোনালোকে এইখিনি সময়ছোৱাত অলপ পাৰিলে দূৰত্ব মেইনটেইন কৰি চলাটো ভাল কাৰণ ইয়াৰ পৰা আপোনালোকৰ লাভালাভৰ আশাটো অলপ কম ধৰ্ম কৰ্মৰ ক্ষেত্ৰত জড়িত হৈ থাকক কিন্তু বেছি এডিক্টেড হৈ নাযাব ধৰ্ম কৰ্মৰ নামতে ঘূৰি ফুৰিছে এনেকুৱা নকৰিব অন্যথা তাৰমানে বৃহস্পতিৰ ওপৰত শনিগ্ৰহটোৰ বিৰক্তিকাৰক শনিগ্ৰহটোৰো দৃষ্টি আছে চ' ধৰ্মিক কৰ্মীৰ ক্ষেত্ৰত আপোনালোকে যদি বেছি যদি এডিক্টেড হৈ যায় তেতিয়াহ'লে আপোনালোক এইটো এডিকশ্যন আচলতে নহয় তথাপিও মই আপোনালোকক কৈ দিছো যে ধৰ্মী কৰ্মীৰ ক্ষেত্ৰত যদি বেছিকৈ জড়িত হৈ যায় তেতিয়াহ'লে আপোনালোকে আপোনালোকৰ সময়ৰ মানে অপচয় হ'ব আপোনালোকৰ অন্য ক্ষেত্ৰত কিছুমান চাপৰ্ট নিশ্চয় পাব পাৰিব প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত আৰু মংগল গ্ৰহটো ইয়াতে আৰম্ভণিতে জুতি বনাই আছে চ' লাভ মেৰেজৰ কাৰণে ভাল হৈ গ'ল মংগল গ্ৰহটো ওঠৰ তাৰিখলৈকে ইয়াতে আছে আৰু বুধৰ সৈতে জুতি বনাই আছে মংগল তাৰপিছত ইয়াৰ পৰা ইয়াতে গুচি যাব চ' আপোনালোকৰ লাভ মেৰেজৰ কাৰণে বিশেষভাৱে ভাল হৈ গ'ল আপোনালোকৰ নিজৰ পৰ বুলি যিটো কৰি দিব পৰা ক্ষমতা বৰ্তমান এক্টিভ হৈ আছে বুধ আৰু মংগলৰ জুতিৰ কাৰণে আপোনালোকৰ বিবাহৰ ক্ষেত্ৰতো ছাপৰ্ট লাভ কৰিব পাৰিব আৰু ইয়াতে এটা পইণ্ট মনোযোগ দিবলগীয়া যে শনি গ্ৰহটোৰো দৃষ্টি আছে ইহঁত দুটাৰ ওপৰত এই দুটা গ্ৰহৰ ওপৰত শনি গ্ৰহটোৰো দৃষ্টি যিহেতু আছে বিবাহৰ ক্ষেত্ৰত অলপ বিলম্বৰো কাৰক হ'ব পাৰে কোনোবা নহয় কোনোবা শত্ৰুৱে অলপ দিগদাৰ দিবলৈ চেষ্টা কৰিব পাৰে আপোনালোকে সাৱধান হ'ব লাগিব ইয়াতে মই এতিয়া দেখুৱাই দিছো সাধাৰণ শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি ৰবি গ্ৰহত আৰম্ভণিতে ইয়াতে আছে সোতৰ তাৰিখে ইয়াতে আহি যাব ৰবিৰ স্থিতি এটা অহাৰ লগে লগে বিশেষভাৱে ভাল হৈ গল শনি গ্ৰহটোৰ দৃষ্টি থকাৰ কাৰণে পঢ়িবলৈ মন নাযাব পাৰে আপোনালোকৰ অন্যায়ত লিপ্ত হব পাৰে মানে আপোনালোকৰ কোনোবা নহয় কোনোবা ফ্ৰেণ্ডছৰ দ্বাৰা আপোনালোকৰ এইখিনি সময়ছোৱাত সময়ৰ অপচয় কৰাব পাৰে এইখিনি সময় আপোনালোকে সাৱধান হব পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ দিব লাগিব ইয়াতে মই দেখুৱাই দিছোঁ যে শিক্ষাৰ স্থানৰ অধিপতি বুধ গ্রহ ইয়াতে আছে আৰু গোট মাহ ইয়াতে থাকিব আপোনালোকৰ গ্রেস্পিং পাৱাৰ বা বস্তু এটা তৎক্ষণাত বুজা শক্তিটো আপোনালোকৰ এক্টিভ কেৱল অলপ আপোনালোকে পঢ়া শুনাৰ ক্ষেত্ৰত টাইম পাৰিলে হল শনি গ্ৰহটোৰ দৃষ্টি যিহেতু আছে টাইম দিব লাগিব বৃহস্পতি গ্রহটার দৃষ্টি আছে আপোনালোকৰ মেমৰি শক্তিও সার্প থাকিব এইখিনি সময়ছোৱাত আপোনালোকে ভাল শিক্ষার ক্ষেত্রে উচ্চশিক্ষার ক্ষেত্রে ভাল এটা ইনস্টিটিউটত নাম লো পার আজির এই ভিডিঅটোত আমি বৃষ রাশির ব্যক্তি সকলের আগস্টর মাস্টো যাব ভিডিঅটো চাই সাইকা লাগলে কমেন্টত নিশ্চয় জানাব আপনিও যদি আপনার বিষয়ে জানাবেন কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ